Ini kalau hundah pa hindi. Ano snake pa yun? Snake. Yung skin. Okay. Okay. Sana kiman dangor? Ozogor. Reptile salu, snake salu. খুব ভয় লাগে মোৰ স্নেক চালে জানেনে একদম মানে মই ৰাতি খুব বনো আৰু সৰু বাচ্চাৰ নিচিনা ইফালে ইফালে চাই থাকো ক'ৰবাত ওলাইছে নেকি আৰু তো বাকী আৰু যি চাওঁ দেখা গৈ থাকিম তো অকণমান মই বনাই দিছোঁ ব্লগটো টাইপ ঘৰিয়াল চাব পাইছে কে চাব পাইছে চাওক হেলাই পৰি গৈছে তাৰ ওপৰতে ইমান দিন থাকে হিমো হিমো দেখিছে না হিমো আছে ড এই মই আহিছে চাওক হেল্ল' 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 চাওক চাওক ইমোটো আহিছে কিবা বিচাৰি বিচাৰি খাই আছে একদম মোৰ কাষলৈকে আহি গৈছে হেল্ল' হিয়া হোৱা কৰে হিয়া হোৱা কৰা শিয়াল গিলে বহুত দিনৰ মঠিল ই চা কিবা খাইছে চিচি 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 চি ডাৰ্টি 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 আমি ষ্ট্ৰাকচাৰটো ফ'ল' কৰি কৰি চাব লাগে চব ইমান ডাঙৰ ডাঙৰ ৰাইনো ডাঙৰ ডাঙৰ ৰাইনো অ' হেল্ল' হেল্ল' ৰাইনো এটা মতা এটা মাইকী হ'ব স্কিনটো কেনেকৈ থাকে জানো আমি মানুহক তেনেকুৱা ওচৰতে দেখিছোঁ ইমান ওচৰতে আমাৰ গাড়ীৰ ওচৰত এইটো চাওক এইকেইটা কি ধুনীয়া হৰিণা এইটো ব্লেক কালা হৰিণী এইটো চাওক একদম শেষত বেংগল টাইগাৰ এহাল ন চ' ফাইনেলি বহুত চালোঁ আমি জানেনে অৱশেষত টাইগাৰো দেখিলোঁ আপোনালোকক দেখালোঁ একেবাৰে শেষত আৰু যদি লাইনটো চাব পাওঁ চাই অলপ টিকলিক পাৰ্কত খেলাম আৰু গুচি যাম আৰু মই এটা কথা কওঁ আপোনালোকক যে একেবাৰতে ইমান দীঘলৈ যায় ভিডিঅ'বিলাক মই দিব নোৱাৰোঁ চ' পাৰ্ট বাই পাৰ্ট দিম আপোনালোকে প্লিজ মাইণ্ড নকৰিব চাওক সেয়া লতা মাকৰি ইয়াতে আছে লতা মাকৰি মই দেখাব চেষ্টা কৰিছোঁ কেমেৰা লেন্সত ধৰিব পাৰিছে নাই নাজানো আৰু চাওক ভালুক ভালুক এইটো চাওক ভালুক এইটো এটা সৰু মাইনা ভালুক চপ্তান কৰি আছে একদম দুষ্ট কৰি আছে দুটা মা খাবলা কিমান বদমাছ কৰি আছে চক হৈছে চক ভালুকটো বদমাছ কৰিব লৈছে একেবাৰে ওপৰত উঠি বদমাছি খুলিব পাৰিলে যে উৰাই দিব আমাক বলা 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 আৰু দিয়া পাঁচটা বাজি গ'ল হা হাত
আমাৰ জুসুৱা হৈ গ'ল এতিয়া 5:30 মানে হৈ গ'ল পাঁচটালৈকেহে থাকিব দিয়া আমি এতিয়া ওলাই গৈ আছোঁ চ' যিসকলে মোৰ এই যি ভিডিঅ'টো চাব প্লিজ লাইক এটা কৰিব পাৰিলে ফেমিলি ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব ধন্যবাদ।